৭৭ বছৰৰ অপেক্ষাৰ অন্ত। নীলা জাৰ্চিত দেখা পাব ভাৰতীয় মূল দলত স্থান পোৱা অসম তথা উত্তৰ পূবৰ প্ৰথমগৰাকী খেলুৱৈ ৰিয়ান পৰাগ। উৎফুল্লিত দেশবাসী, গৌৰৱান্বিত পিতৃ মাতৃ, এটা সপোনে যেন পূৰ্ণতা পালে। সপোন মানে এয়া ব্যক্তিবিশেষৰ সপোন নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ জনতাই দেখি অহা এটি দীৰ্ঘদিনীয়া সপোন বাস্তৱত ৰূপান্তৰিত হ'ল। আগন্তুক জিম্বাবুৱে ভ্ৰমণত স্থান পালে অসম সন্তান ৰিয়ান পৰাগে। পাঁচখনীয়া টি টুৱেণ্টিৰ শৃংখলাত ভাৰতীয় দলৰ অন্যতম যোদ্ধা হিচাপে থিয় দিব ৰিয়ান পৰাগে। বৰ্তমান নাগপুৰত অনুশীলনত ব্যস্ত ৰিয়ান পৰাগ। উল্লেখযোগ্য যে এই যাত্ৰা নাছিল সহজ। আই পি এলৰ দুৰ্দান্ত প্ৰদৰ্শনে সকলোৰে সন্মুখলৈ আনিলে ৰিয়ান পৰাগক। এইবাৰৰ আই পি এলৰ তৃতীয় হাই স্কোৰাৰ হ'ল ৰিয়ান পৰাগ। ৰিয়ানৰ নামত লিপিবদ্ধ হ'ল চাৰিটা অৰ্ধশতক। ৰাজস্থান ৰয়েলছ দলৰ টপ স্কোৰাৰৰ সন্মানো লাভ কৰিলে ৰিয়ান পৰাগে। কেৱল সেয়াই নহয়, ১৭ বছৰ বয়সতে আই পি এলত সৰ্বকনিষ্ঠ খেলুৱৈৰূপে অৰ্ধশতকৰ অভিলেখ ৰচিছিল ৰিয়ানে। ২০১৭ চনৰ পৰা বৰ্তমানলৈকে অসম দলৰ সদস্য ৰিয়ান। টি টুৱেণ্টিত সৰ্বাধিক ৰাণ অপৰাজিত ৪৪, টি টুৱেণ্টিত মুঠ উইকেট ৪১টা। প্ৰথম শ্ৰেণীৰ ক্ৰিকেটত ৰিয়ানৰ সৰ্বোচ্চ ৰাণ ১৫৫। আনহাতে ২০১৮ চনৰ আই চি চি অনূৰ্ধ ১৯ ক্ৰিকেট বিশ্বকাপৰ অন্যতম যোদ্ধা আছিল ৰিয়ান পৰাগ। সৰুৰে পৰা ক্ৰীড়াৰ এক পৰিৱেশত ৰিয়ানক ডাঙৰ দীঘল কৰা পিতৃ মাতৃ আজি গৌৰৱান্বিত। অলৰাউণ্ডাৰ ৰিয়ানলৈ আমাৰ ফালৰ পৰাও আগন্তুক দিনৰ বাবে অযুত শুভেচ্ছা। স্পৰ্টছ ডেস্ক, নিউজ ১৮, অসম নৰ্থ ইষ্ট।